পূজায় কপা ঘরবেড়া কথা বেলেগ লগা মানে সানি দিনে খাইছিল ধর্ম যায় বেজায় ভাল লাগে ভাল লাগছি এ তথাপি মানে অলপ হয় আৰু কিবা কিবি আপু আগত কথা দিয়া হৈ গৈছিল নাই নাই পূজা পূজা কৰা কথা বলে আৰু ভিডিঅ' চিডিঅ' কোবা ভিডিঅ'ৰ লগতে ব্লগো বনাই তোমালোকে আৰু আৰু কোবা ভিডিঅ' কিমান দিনৰ মূৰে মূৰে কৰি থাকা মানে কোবা ভিডিঅ' আগতে তোমাৰ তিনি দিন চাৰি দিনৰ মূৰত এটা ভিডিঅ' দিওঁ মাহত মানে কোনো পাঁচটামান ভিডিঅ' থাকে এতিয়া আজিকালি মাহত এটা ভিডিঅ' দিবলৈও আমাৰ সুবিধা হৈ গৈছে এটা ভিডিঅ' বনাওঁতে মানে কেইদিনমান শ্বুট কৰিব লগা হয় খেমালি নহয় কিন্তু আপোনালোকে ডিছলাইক মাৰে হয় ডিছলাইক মাৰে হয় তাৰ আগতে বহুত কথা ভাবি থব লাগে আপোনালোক কিমান কষ্ট হয় এটা ভিডিঅ' আঁৰত কিমান কষ্ট হ'ল তোমাক মূৰৰ কাম মাটিত মাটি কাম কৰিব লগা হয় আজিকালি মানে জীবনত সেকেন্ড নাম্বার লাগে না এক নাম্বার লাগে মানে ব্রেক দিন বুঝাই কোয়া না সেকেন্ড নাম্বার নাই এটা শুনে ভাব ভাব মানুষ জীবন
সেকেন্ড অপশন সম্ভব না ভাব না ভাব সেকেন্ড অপশন এটা শুনে ভাল একদম একদম ঠিক অপশন দা হয়ে হল কিবা পূজা দাসি অপশন দা হয়ে হল পূজা খাবে পূজা কা আনছাল পূজা কো বাবু খাবে কথা বেলে গলা মানে সানি দিন খাইছিল না না খাইছে না দিও আচ্ছা তো মারি বলি মানে খেরে বলি কই কোবা কোবা পরে তোমাক না পালাই মই মরি যাম বলে বেলে গো পালে কইছ তো না কইছি যে কোন কব কত কব বাবুক মই দরগে ভাগা দা কবা দিবা কিয়ে বলি মই মই কম তুমি কবা আৰু দৰঙতে বেজাই ভাল লাগছি এ দৰঙতে বেজাই ভাল লাগ ভাল লাগছি এ দৰঙতে বেজাই ভাল লাগ ভাল লাগছি এ ও মাই গড দৰঙতে বেজাই ভাল লাগছি এ দৰঙতে বেজাই ভাল লাগছি এ পূজা কৈছো হাসি না নাই দৰঙতে বেজাই ভাল লাগছি এ বেজাই ভাল লাগছি ভাল লাগিছে দৰঙতে বেজাই ভাল লাগছি দৰঙতে বেজাই ভাল লাগছি আপকা নাহে কিন্তু মুখ কিন্তু অলপ অলপ আহি বাৰু আৰু নেক্সট টাইম পাপু আৰু পূজা আমাৰ দৰঙত যাব আমাৰ দৰঙখন ফুৰো আমি যাম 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 অতি উপৰ অতি উপৰ যাব আৰু এক মাহ পিছত কিদিন যাব আৰু এক ডেৰ মাহ আমাৰ পিছত এক ডেৰ মাহ পিছত গলে ধুনীয়াকে চাম জাগাৰ লাগ দৰঙত আমি যামে এংকা দৰঙত আমি যামে আৰু ভিডিঅ' বনামে নেকি দৰঙত আমি যামে ভিডিঅ' বনামে আৰু কালি আমি দন্দায়ে ময়ে বাপু পূজাত হৰাইলো আহি বহুত ভাল লাগছি বেজাই ভাল লাগছি আহি কিন্তু আহিলো আমি ঘূৰি যাব আগে কিন্তু থাকিব লগা হ'ল পাল্লাত পৰি আহোঁতেও দেৰি হ'ল এটা বজাত পালো আহি অলপ মৰিগাঁওখন ঘূৰণে দেৰি হ'ল পাঁচটা বাজে আৰু ৰাতি নেগালো আৰু এতিয়া যাম এতিয়া বাজিছে এঘাৰটা আকৌ যাই পাওঁতে এটা দুটা বাজ বুঢ়া আৰু এইটো ভিডিঅ' আহিলে খামেৰো আৰু নেকি কিমাননো বকিম আৰু ফক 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 কালি পৰা বকিহে আছো ৰিলচ বনাইছো তাত ইউটিউবৰ ভিডিঅ' বনাইছো আৰু আপোনাৰ লগতে কিমান চাব আৰু নেকি আৰু যদি বেয়া লাগে তাৰে ডিছলাইক মাৰি দিব ক'ব লাগে আপোনাৰ কিন্তু যদি ভাল পাই তেতিয়া ছাবস্ক্রাইব বা লাইকটো কৰিব আৰু নিজৰ চলিব দি নিজৰে সৰস্বতী বুলি অলপ আগলৈ যাব পাৰিব আৰু মৰম চেনে দিব নেকি মৰম চন দিলে আমি আগুৱাই যাব পাৰিম আৰু সেয়া আৰু আজিলৈ ভিডিঅ'টো মানে যদি ভিডিঅ' আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিব তো আজিলৈ বাই বাই নেক্সট নতুন তাত আকৌ লগ পাম।